নমস্কাৰ মই ৰাজশ্ৰী সাতাৱন্ন হাজাৰ টকীয়া চকীত বহে ৰাজ্যৰ এখন উচ্চ শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থী শিক্ষানুষ্ঠানখনৰ শিক্ষাৰ্থীৰ বাবে কৰ্তৃপক্ষই ক্ৰয় কৰি দিয়ে সাতাৱন্ন হাজাৰ টকীয়া চকী হয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰাৱাসৰ একোজন শিক্ষাৰ্থীৰ বাবে সাতাৱন্ন হাজাৰ তিনিশ নিৰান্নব্বৈ টকা মূল্যৰ চকী ক্ৰয় কৰি আহিছে বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষই আচৰিত যেন লাগিলেও বিশ্ববিদ্যালয়খনৰ পঞ্জীয়কৰ কাৰ্যালয়ে তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত প্ৰকাশ কৰিছে এই তথ্য আজিৰ দৈনিক অগ্ৰদোধ কাকতত প্ৰকাশিত এক বাতৰি অনুসৰি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰবাসসমূহৰ বাবে প্ৰতি বছৰে কৰ্তৃপক্ষই কাঠৰ চকী টেবুল বিছনা আৰু ষ্টীলৰ ৰেক ক্ৰয় কৰি আহিছে এই সামগ্ৰী ক্ৰয়ৰ বাবদ বিশ্ববিদ্যালয় কৰ্তৃপক্ষই দুহেজাৰ ষোল্ল চনৰ পৰা দুহেজাৰ বিশ চনলৈ ব্যয় কৰিছে প্ৰায় এক কোটি ঊনসত্তৰ লাখ আঠত্ৰিছ হাজাৰ পাঁচশ চৌসত্তৰ টকা এই সামগ্ৰীসমূহৰ ভিতৰত কাঠৰ চকীসমূহ ক্ৰয় কৰি আহিছে মালিগাঁৱৰ মেচাৰ্ছ বনলক্ষ্মী ফাৰ্ণিচাৰৰ পৰা আৰু বিচনাৰ ৰেকসমূহ ক্ৰয় কৰি আহিছে বামুণী মৈদামৰ মেচাৰ্ছ এন এছ আই চি লিমিটেডৰ পৰা প্ৰসাদিতসৰি বিশ্ববিদ্যালয়ৰ ছাত্ৰপাসসমূহত মেচাৰ্ছ এন এছ আই চি লিমিটেডে প্ৰায় সাত হাজাৰ তিনিশ টকাত একোখন টেবুল আঠ হাজাৰ আঠশ টকাত একোখন বিচনা আৰু তিনি হাজাৰ ছশ টকাত ষ্টীলৰ ৰেক যোগান ধৰি আহিছে সেই অনুপাতে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই মেচাৰ্ছ এন এছ আই চি লিমিটেডৰ পৰা বৰ্তমানলৈ চৌসত্তৰ লাখ সাতচল্লিছ হাজাৰ আঠশ পঁচপন্ন টকাৰ সামগ্ৰী ক্ৰয় কৰিছে ইয়াৰ বিপৰীতে দুহেজাৰ সোতৰ ওঠৰ বৰ্ষত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই বনলক্ষ্মী ফাৰ্ণিচাৰৰ পৰা একোখন কাঠৰ চকী সাতাৱন্ন হাজাৰ তিনিশ নিৰান্নব্বৈ টকাত ক্ৰয় কৰাৰ তথ্য পোহৰলৈ আহিছে দুহেজাৰ সোতৰ চনৰ পঁচিছ মাৰ্চত ছাত্ৰাবাসৰ বাবে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই বনলক্ষ্মী ফাৰ্ণিচাৰৰ পৰা চৌৰাশী লাখ সাতত্ৰিছ হাজাৰ ছশ ঊনৈছ টকাৰ বিনিময়ত এশ সাতচল্লিছখন চকী ক্ৰয় কৰিছিল কিন্তু এই বনলক্ষ্মী ফাৰ্নিচাৰৰ পৰাই পৰৱৰ্তী সময়ত অৰ্থাৎ দুহেজাৰ ওঠৰ ঊনৈছ ঊনৈছ বিশ বৰ্ষত তিনিবাৰকৈ কাঠৰ চকী ক্ৰয় কৰিছিল বিশ্ববিদ্যালয় কৰ্তৃপক্ষই য'ত একোখন কাঠৰ চকীৰ বাবদ কৰ্তৃপক্ষই আদায় দিছিল তিনি হাজাৰকৈ টকা সেই অনুসৰি দুহেজাৰ সোতৰ চনৰ পঁচিছ অক্টোবৰত এশ আঠাশীখন কাঠৰ চকী পাঁচ লাখ পঁচপন্ন হাজাৰ নশ চৈধ্য টকাত দুহেজাৰ ঊনৈছ চনৰ এঘাৰ ফেব্ৰুৱাৰীত বিয়াল্লিছখন কাঠৰ চকী এক লাখ পঁচিছ হাজাৰ চৌত্ৰিছ টকাত আৰু ষোল্ল ডিচেম্বৰত এশ পঁচিছখন কাঠৰ চকী তিনি লাখ বাসত্তৰ হাজাৰ এশ পঁচিছ টকাত ক্ৰয় কৰিছিল বনলক্ষ্মী ফাৰ্ণিচাৰৰ পৰা এতিয়া প্ৰশ্ন হয় এই সাতাৱন্ন হাজাৰ টকীয়া কাঠৰ চকীত বহে কোন এই চকীসমূহ প্ৰকৃততে ছাত্ৰাবাসৰ শিক্ষাৰ্থীসকলক যোগান ধৰা হৈছিল নে নে আন এক কেলেংকাৰীয়ে জোকাৰি যাব ঐতিহ্যমণ্ডিত গুৱাহাটী বিশ্ববিদ্যালয়ক ইফালে প্ৰতিবছৰে ছাত্ৰাবাসত নতুন আচবাব যোগান ধৰা হয় যদিও পুৰণি আজবাবসমূহ বৰ্তমান ক'ত তাৰ কোনো তথ্য নাই বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ওচৰত এই সময়ছোৱাত বিশ্ববিদ্যালয়ত পুৰণি সামগ্ৰী নিলামৰো কোনো নিৰ্দেশনা ওলোৱা নাই বুলি সদৰ কৰিছে কৰ্তৃপক্ষই তেনেস্থলত পুৰণি সামগ্ৰীসমূহ প্ৰকৃততে কলৈ যায় নে পুৰণি সামগ্ৰীকে নতুন দেশে কৰ্তৃপক্ষই টকা আত্মসাত কৰি আহিছে প্ৰকৃত তদন্ততহে সেয়া পোহৰলৈ আহিব চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট